আপোনালোকক আজি এখন সংবাদ মেল ততাতৈয়াকৈ আয়োজন কৰিবলগা হ'ল। আমাৰ নিউজ ফাৰ্ষ্ট কাৰ্বি আংলঙত এটা নিউজ দেখিবলৈ পালোঁ ৰাতিপুৱা আজি। তাত মোৰ ওপৰত কিছুমান এলিগেশ্যন অনা হৈছে, গতিকে তাৰ এটা স্পষ্টীকৰণ দিবৰ কাৰণে আপোনালোকক মই আজি সকলো আমাৰ বোকাজানৰ সকলো চেনেলক নিমন্ত্ৰণ কৰি আনি মোৰ পৰা মই বিশেষভাৱে অলপ স্পষ্টীকৰণ দিবলগীয়া আছে। সেইখিনি আপোনালোকৰ আগত মই দাঙি ধৰিব বিচাৰিছোঁ। নিউজ ফাৰ্ষ্ট কাৰ্বি আংলঙৰ চেনেলটোত মানে আমাৰ বোকাজান ডিষ্ট্ৰিক্ট কমিটি কে এছে এটা এলিগেশ্যন আনিছে যে আমাৰ 150,000 টকাৰ যি আমাৰ এক্সকাৰ্চন ষ্টুডেণ্টৰ যিটো গ্ৰাণ্ট, সেই গ্ৰাণ্টটো তেওঁলোকে প্ৰিন্সিপালে আত্মসাত কৰা বুলি এটা এলিগেশ্যন আনিছে। তো এই বিষয়ত মোৰ এটা ক'বলগীয়া আছে যে যিহেতু আমি অথৰিটি কাৰ্বি আংলং অট'নমাস কাউঞ্চিলৰ এডিশ্যনেল ডাইৰেক্টৰে আমাক ফাণ্ডটো চেংচন দিছিলে আৰু আমি কি কাৰণে এক্সকাৰ্চন যাব পৰা নাই সেই বিষয়ে আমি এডিশ্যনেল ডাইৰেক্টৰক অৱগত কৰিছোঁ আৰু জানিব পৰা মতে তেওঁলোকে এটা আৰ টি আই ফাইল কৰিছিলে আৰু সেই আৰ টি আই ফাইল কৰোঁতে অফিচে মোৰ লগত কমিউনিকেশ্যন কৰিছিলে। তেতিয়া মোক ইউ চি খুজিছিলে যে আপোনাৰ 150 ইউ চিটো দিব লাগে। তেতিয়া মই কৈছিলোঁ নহয়, মই 150 ইউ চিটো আপোনালোকক এইটো কাৰণে দিব নোৱাৰিম যিহেতু আমাৰ এক্সকাৰ্চনটো হোৱা নাই, সেইকাৰণে আপোনালোকক দিব নোৱাৰিম। আৰু টকাটো আমাৰ এক্সকাৰ্চনৰ টকাটো আমাৰ ইনটেক আছে আৰু যিকোনো সময়ত আমি দিব পাৰিম আৰু সেইটো আমাৰ ল'ৰা ছোৱালীৰ একাডেমিক ছেশ্যনটো চাই পেলাই আমি দিব পাৰিম কাৰণ তেওঁলোকৰ বিভিন্ন পৰীক্ষা কিবাকিবি থাকে, ইলেকশ্যনো হোৱা নাছিলে আমাৰ ষ্টুডেণ্ট ইউনিয়ন বডি আৰু আমাৰ গভৰ্ণিং বডিৰ এটা ডিচিশ্যন আছিলে। এই কথাটো মই গভৰ্ণিং বডিৰ আলোচনা কৰিছিলোঁ, তেখেতসকলে তেতিয়া এটা আমাক কৈছিলে যে এক্সকাৰ্চনৰ যিটো টকা যিহেতু পুৰণা আমাৰ ইউনিয়ন বডিৰ ইলেকশ্যন হোৱা নাছিলে গতিকে আমাৰ কলেজৰ নতুন ইলেকশ্যন হ'লে নতুন ইউনিয়ন বডিক এই ফাণ্ডটো দিয়া যাব আফটাৰ তেওঁলোকৰ যিটো পৰীক্ষা, যিটো আমাৰ বৰ্তমান 27 নৱেম্বৰৰ পৰা আমাৰ পৰীক্ষাটো চলি আছে আৰু 27 নৱেম্বৰৰ পৰা 20 ডিচেম্বৰলৈকে আমাৰ এই পৰীক্ষাটো চলিব আৰু ইয়াৰ পিছত আমি নতুন ইউনিয়ন বডিৰ লগত আলোচনা কৰি তেওঁলোকে ক'ত যায় নাযায় সেইখিনি পইচা আমি তেওঁলোকক আমি ৰিলিজ কৰি দিব পাৰিম। গতিকে সেইকাৰণে ৰিলিজ কৰা নাই আৰু ইয়াত কি কাৰণে ৰিলিজ কৰিব পৰা নাই, বিগত সময়ছোৱাত আমাৰ 2021ত আমাক ফাণ্ডটো দিছিলে আৰু 2021ত সেইটো ক'ভিড পেণ্ডামিক পিৰিয়ড, ছেকেণ্ড ৱেভ অফ ক'ভিড, তেতিয়া আমাৰ ক'ভিড পূৰা চলি আছিলে আৰু এছেম্বলি ইলেকশ্যন যেতিয়া আমাৰ 2021ত হৈছিলে তেতিয়াও আমাৰ প্ৰায় ক'ভিড প্ৰট'কলবিলাক চলি আছিলে। গতিকে আমি সেই সময়ত 2021ত তেওঁলোকক ৰিলিজ কৰিব নোৱাৰোঁ। 2022ত আমি কি কাৰণে নোৱাৰিলোঁ, 2022ত আমাৰ বিভিন্ন ধৰণৰ আমাৰ এক্টিভিটিজ ৰিগাৰ্ডিং নাক এছেছমেণ্ট, আমাৰ কলেজৰ নাকৰ এছেছমেণ্ট হ'বৰ কাৰণে আমাৰ ষ্টুডেণ্টখিনি আমাক লাগে যিহেতু নাকে তেওঁলোকৰ লগত এটা ইণ্টাৰেকশ্যন ছেশ্যন কিবাকিবি আমাৰ তেওঁলোকে ফিডবেক পঠিয়াই সেই ষ্টুডেণ্টবিলাকে ফিডবেক দিলে আমাৰ কলেজৰ যিটো গ্ৰেডিং সেই গ্ৰেডিংটো ভাল হ'ব। যদি ষ্টুডেণ্টে ফিডবেক নিদিয়ে তেতিয়াহ'লে আমাৰ গ্ৰেডিংটো ডাউন হৈ যাব। সেইটো কাৰণে আমি ভাবিলোঁ কি আমাৰ নাকৰ ইনস্পেকশ্যনটো হৈ যাওক আৰু সেইমতে আমাৰ নাকৰ ইনস্পেকশ্যনটো হৈ গ'ল আৰু তাৰপিছত আমাৰ আহিলে কি ছিলভাৰ জুবলি। গতিকে ছিলভাৰ জুবলি অহাৰ লগে লগে আমি তেওঁলোকক ছিলভাৰ জুবলি কামত বিভিন্ন কামত আমি এক্টিভিটিছত তেওঁলোকক আমি বিজি কৰিলোঁ আৰু সেই বিজি কৰাৰ পিছত তেওঁলোকে সেইটো 20ত যাব নোৱাৰিলে। তাৰপিছত আমাৰ হাই ছেকেণ্ডেৰী ফাইনেল এক্সাম আহিলে 22 ফেব্ৰুৱাৰীত আমাৰ ফাইনেল আহিলে। তাৰপিছত মাৰ্চ এপ্ৰিলত আমাৰ এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ এক্সাম ছিডিউল আছিলে সেইটো আছিলে। গতিকে মে' জুন জুলাই টি ডি চি ইভেণ্ট ছেমিষ্টাৰ এক্সামিনেশ্যন আছিলে। তাৰপিছত জুলাইত ছামাৰ ব্ৰেক হ'ল কিন্তু আমি পঠিয়াব পাৰিলোহেঁতেন, কিন্তু জুলাইত আমাৰ যিহেতু আমাক জি বি এ ক'লে যে নতুন ইউনিয়ন বডিৰ ইলেকশ্যন হোৱাৰ পিছতে ফাণ্ডটো ৰিলিজ কৰিব লাগে বুলি কৈছিলে, সেইটো কাৰণে আমি ছামাৰ ব্ৰেকত আমি পঠিয়াব নোৱাৰিলোঁ।